কি ব্যবস্থা লাগে তোমাক ডিভোর্সৰ ব্যবস্থা কৰি দিয়াৰ কথা চলি থকা নাইতো মোকে তুমি যাব পাৰিবা কি বুলি তে মই সাকৰিটো এৰি দিলেহে হ'ব আৰে আমি এতে হৰু হৈ থকা নাই নহয় নিজৰ দায়িত্ব নিজে ল'ব পাৰিব লাগিব সংসাৰখন অকল মোৰ নহয় না তোমাৰোটো সংসাৰ স্নেহ বন্ধন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 আৰু 10:30